আজি আমাৰ অসমৰ ৰাইজে গাম্ভীৰ্যপূৰ্ণভাৱে কাতি বিহু পালন কৰিছে। খেতি পথাৰত চাকি জ্বলাই খেতি পথাৰখন শস্যৰে উপচি পৰক তাৰ বাবে পৰমপিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছে। অসমৰ কৃষক ৰাইজে কাতি বিহুৰ দিনাই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ সপোন দেখে আৰু ভগৱানৰ ওচৰত এই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ আশীৰ্বাদ বিচাৰে। আজি এই পৰম পবিত্ৰ দিনত ময়ো তুলসীৰ সন্মুখত চাকি এগছি জ্বলাই অসমৰ কৃষক ৰাইজৰ খেতিপথাৰসমূহ যাতে শস্যৰে সম্পূৰ্ণ পৰিপূৰ্ণ হৈ উঠে তাৰ বাবে পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ। আজি আমাৰ অসমৰ ৰাইজে গাম্ভীৰ্যপূৰ্ণভাৱে কাতি বিহু পালন কৰিছে। খেতি পথাৰত চাকি জ্বলাই খেতি পথাৰখন শস্যৰে উপচি পৰক তাৰ বাবে পৰমপিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছে। অসমৰ কৃষক ৰাইজে কাতি বিহুৰ দিনাই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ সপোন দেখে আৰু ভগৱানৰ ওচৰত এই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ আশীৰ্বাদ বিচাৰে। আজি এই পৰম পবিত্ৰ দিনত ময়ো তুলসীৰ সন্মুখত চাকি এগছি জ্বলাই অসমৰ কৃষক ৰাইজৰ খেতিপথাৰসমূহ যাতে শস্যৰে সম্পূৰ্ণ পৰিপূৰ্ণ হৈ উঠে তাৰ বাবে পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ। আজি আমাৰ অসমৰ ৰাইজে গাম্ভীৰ্যপূৰ্ণভাৱে কাতি বিহু পালন কৰিছে। খেতি পথাৰত চাকি জ্বলাই খেতি পথাৰখন শস্যৰে উপচি পৰক তাৰ বাবে পৰমপিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছে। অসমৰ কৃষক ৰাইজে কাতি বিহুৰ দিনাই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ সপোন দেখে আৰু ভগৱানৰ ওচৰত এই কঙালীৰ পৰা ভোগালীলৈ যাত্ৰাৰ আশীৰ্বাদ বিচাৰে। আজি এই পৰম পবিত্ৰ দিনত ময়ো তুলসীৰ সন্মুখত চাকি এগছি জ্বলাই অসমৰ কৃষক ৰাইজৰ খেতিপথাৰসমূহ যাতে শস্যৰে সম্পূৰ্ণ পৰিপূৰ্ণ হৈ উঠে তাৰ বাবে পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ।